বটৰদিয়া ৰাইডুনিয়া হলিৰাম শইকীয়া উচ্চতৰ মাধ্যমিক বিদ্যালয়ত অনুষ্ঠিত হয় বিনামূলীয়া চকু পৰীক্ষা শিবিৰ আৰু সজাগতা সভা। নগাঁও গ্ৰেটাৰ লায়ন্স ক্লাব আৰু নগাঁও গ্ৰেটাৰ লায়ন্স চেৰিটেবল ট্ৰাষ্টৰ সৌজন্যত ৰাইডুনিয়া হলিৰাম শইকীয়া উচ্চতৰ মাধ্যমিক বিদ্যালয়ত অনুষ্ঠিত হয় বিনামূলীয়া চকু অস্ত্ৰোপচাৰ শিবিৰ আৰু সজাগতা সভা। ৰাইডুঙীয়া হলিৰাম শইকীয়া উচ্চতৰ মাধ্যমিক বিদ্যালয়ত অনুষ্ঠিত হোৱা এই চকু পৰীক্ষা শিবিৰত উপস্থিত থাকে কেইবাগৰাকী অভিজ্ঞ চিকিৎসক আৰু নাৰ্ছ। অঞ্চলটোৰ শতাধিক ৰাইজৰ উপস্থিতিত অনুষ্ঠিত সজাগতা সভা আৰু চকু পৰীক্ষা শিবিৰে গ্ৰাম্যাঞ্চলৰ ৰাইজক সঁচাকৈয়ে উপকৃত কৰি তুলিব বুলি আশাবাদী উপস্থিত চিকিৎসাকৰ্মী দলটো। উল্লেখযোগ্য যে এই শিবিৰত চকুত চানি পৰা ৰোগীসকলৰ পৰা বাছনি কৰি গুৱাহাটী লায়ন্স চকু চিকিৎসালয়ত সুদক্ষ চকু চিকিৎসকৰ দ্বাৰা বিনামূলীয়াকৈ লেন্স পদ্ধতিৰে অস্ত্ৰোপচাৰ কৰা হ'ব বুলি জানিব পৰা গৈছে। ক্লাব নগাঁও গ্ৰেটাৰ আৰু লায়ন্স ক্লাব নগাঁও গ্ৰেটাৰ চেৰিটেবল ট্ৰাষ্টৰ সৌজন্যত এটা বিনামূলীয়া চকু চিকিৎসা শিবিৰ আয়োজন কৰিছোঁ। ইয়াত চানি পৰা ৰোগীৰ বাছনি কৰি গুৱাহাটী লায়ন্স আই হস্পিটেলত বিনামূলীয়াকৈ অপাৰেশ্যন কৰা হ'ব আৰু এই আমাৰ ৰাইডিঙীয়া হলিৰাম শইকীয়া উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ মহাৰজত জয়ন্তী উপলক্ষে আমি এই কাৰ্যক্ৰম ইয়াত লৈছোঁ আজি। আৰু ইয়াত আমাৰ ষ্টাফ আৰু টিচাৰবিলাকৰ খুব ভালে সহযোগ পাইছোঁ আৰু ইয়াত আহি পেলাই আমাক ভালেই লাগিছে। পেচেণ্টো বহুত ভালকৈ আহিছে আৰু বাছনি শিবিৰ এতিয়া চলি আছে আৰু ইতিমধ্যে অলৰেডি আমাৰ 60 ছিলেক্ট হৈছে। ইহঁতক আমি 14, 18 আৰু 20 গৈ পেলাই গুৱাহাটী লায়ন্স আই হস্পিটেলত বিনামূলীয়াকৈ অপাৰেশ্যন কৰাওঁ। মই এতিয়া নগাঁৱত চাৰ্জ লোৱা আজি প্ৰায় 1 হৈ গ'ল। মই আহি পেলাই তাৰমানে মই এনেকুৱা অনুষ্ঠানৰ লগত জড়িত হৈ পেলাই এই য'ত গাঁৱত আমাৰ চানি পৰা ৰোগীসকল আছে তেওঁলোকক চিনাক্তকৰণ কৰি পেলাই তেওঁলোকক বিনামূল্যে অস্ত্ৰোপচাৰৰ ব্যৱস্থা কৰিছে। দেখা যায় আমাৰ গাঁৱে ভূঞে বহুত ৰোগী আছে কিন্তু তেওঁলোকে আৰ্থিক অৱস্থা দুৰ্বলৰ কাৰণে নিজে আগভাগ ল'ব নোৱাৰে। এতিয়া মই এনেকুৱা অনুষ্ঠানৰ জৰিয়তে তেওঁলোকক চিনাক্তকৰণ কৰি পেলাই তেওঁৰ এই দৃষ্টিশক্তিটো ঘূৰাই দিয়াৰ কাৰণে ব্যৱস্থা কৰি আছোঁ আৰু মই সুখী হওঁ যে যোৱা বছৰ আমাৰ নগাঁও ডিষ্ট্ৰিক্টত 4,983 তেনেকৈ ৰোগীক আমি অস্ত্ৰোপচাৰ কৰিছোঁ।